অসম নর্থ ইষ্টৰ পেডেল মাৰি মাৰি সমষ্টি পৰ্যবেক্ষণ অনুষ্ঠানলৈ মই সকলোকে স্বাগতম জনাইছোঁ আৰু ইতিমধ্যে সমুখত বিধানসভা নিৰ্বাচন আৰু ইতিমধ্যে ৰাজনৈতিক দলসমূহৰ লগতে সাধাৰণ ৰাইজো এতিয়া সাজু হৈছে নিৰ্বাচনলৈ কিন্তু বিগত যি কাৰ্যকাল বিগত যি বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈছিলে সেই নিৰ্বাচনত জয়ী হৈ জনপ্ৰতিনিধিসকলে কি কাম কৰিলে ৰাইজে কি সুবিধা পালে সেই কথা জানিবৰ বাবে আজি মই বিশ্বনাথ বিধানসভা সমষ্টিত পেডেল মাৰি মাৰি এয়া পৰ্যবেক্ষণ কাৰ্যসূচী আৰম্ভ কৰিছোঁ আৰু এতিয়া বিশ্বনাথ বিধানসভা সমষ্টিৰ বিভিন্ন গাঁওসমূহলৈ আমি এনেদৰে পেডেল মাৰি মাৰি যাত্ৰা আৰম্ভ কৰিছোঁ যি কাৰ্যকাল আপোনালোকৰ জনপ্ৰতিনিধিগৰাকীয়ে পাৰ কৰিলে উন্নয়ন হৈছেনে নিশ্চয় উন্নয়নটো দেখা পোৱা গৈছে কিছু কিছু আগতকৈ এইটো সত্য কথা কাৰণ বিশ্বনাথ মন্দিৰৰ পৰা ধৰি ইফালৰ আমাৰ উমা পাহাৰলৈকে জোলনাথ দলংখন ইতিমধ্যে হোৱাৰ পথত আৰু লগতে ৰোপৱে হোৱাৰ কথা ইতিমধ্যে চি এম আহি পাইছে ইয়ালৈ চি এমেও যিখিনি কথা বতৰা কৈছে অৱশ্যে আমাৰ শুনি সুখী হৈছোঁ অন্তত আৰু কাৰ্যকালো দেখিছোঁ যে আটাইতকৈ ডাঙৰ কথা আমাৰ ৰিজাৰ্ভ পুলিচ এইটো এটা আমি সগৌৰৱে কওঁ আজি নোহোৱা নোপোজা বিষয় এটা সেইটো আমাৰ ইয়াত উপস্থাপন হৈছে মানে কি স্থাপন হৈছেই ইতিমধ্যে কাম কাজ চলিব সেইটো কাৰণে আমি বিশ্বনাথবাসী হিচাপে আমি সুখী হৈছোঁ আচলতে যিসমূহ আঁচনি সেই আঁচনিসমূহ সাধাৰণ জনতাই পাইছে নাই কি দেখিছে আপুনি সেইটোতো এতিয়া মই সুকীয়াকৈ ঠিক তেনেকৈ ক'ব নোৱাৰিম যদিও দেখা দেখি কিন্তু ঘৰখিনি আচলতে দুখীয়া মানুহৰ কাৰণে খুব সুন্দৰ সুন্দৰ ঘৰ বনাই দিছে আৰু বাকীখিনি আঁচনিও ঠিক তেনেকৈ কম বেছি পৰিমাণে পাইছে চবটো কোনেও পাব নোৱাৰে অলপ অলপকৈ দিব আৰু এইটো পাব নিশ্চয় উন্নয়ন হৈছে বিশ্বনাথ বিধানসভা সমষ্টি নিশ্চয় কিছু হৈছে সেইটো ৰাস্তা পদূলিৰ পৰা ধৰি বিভিন্ন আজি ঘাট এইখিনিতো অন্ততঃ পৰিপূৰক হৈছে পাঁচটা বছৰ সম্পূৰ্ণ প্ৰায় হ'বই জনপ্ৰতিনিধিগৰাকীয়ে আপোনালোকৰ কিবা উন্নয়ন কৰিব পাৰিলেনে কি দেখিছে আপোনালোকে উন্নয়নটো আপোনাৰ প্ৰায় ভালে ঠিকেই কৰিছে আমি দেখা মানে আমাৰ উন্নয়নটো আপোনাৰ বিজেপি চৰকাৰে যি কৰিছে চব ঠিকেই কৰিছে ৰাইজৰ কাৰণে কৰিছে ৰাইজৰ কাৰণে মাত মাতি গৈছে আমি ভাল পাইছোঁ বিশ্বনাথ সমষ্টিত উন্নয়ন হৈছে নে উন্নয়ন হৈছে উন্নত হোৱাটো আপোনাৰ বহুতে প্ৰায় হৈছে নোহোৱা বুলি নকওঁ কি কি দেখিছে কি কি উন্নয়ন দেখিছে আপোনাৰ উন্নয়নটো আপোনাৰ ৰাস্তা পদূলি চব প্ৰায় ভাল মোটামুটিয়ে দেখিছোঁ আপোনাৰ এই আমাৰ ওচৰত আপোনাৰ এইটো দেখিছে পঞ্চায়তৰ হয় আপোনাৰ বাটচোৰাটো এইটো বিজেপি চৰকাৰৰ আণ্ডাৰত হৈছে সেইবিলাক চাই পেলাহেনি ভাল পাইছোঁ বাকী যিসমূহ আঁচনি ধৰক যুৱকৰ কাৰণে বহু আঁচনি লৈছে স্বয়ং আঁচনি লৈছে মহিলাসকলৰ কাৰণেও আঁচনি লৈছে সেই আঁচনিবিলাক মানে হিতাধিকাৰীয়ে পাইছেনে নাই যোনে পাব লাগে তেওঁলোকে পাইছেনে নাই তেনেকুৱা চাবলৈ গ'লে আপোনাৰ প্ৰায় পাইছেও কিছুমানে নাই পোৱাও সেইটোৱে আৰু মানে পোৱাবিলাকে পাইছে কিছুমানে ধৰ পোৱা নাইকিয়া সেইটোৱে অলপ মানে অসুবিধা হৈছে আপোনাৰ যোনবিলাকে নিবনীয় যুৱক আছে সিহঁত পাব লাগে সিহঁতি মানে প্ৰায় আপোনাৰ 100ৰ ভিতৰত 20%হে পাইছে বাকী 80%হে পোৱা নাই কোনে পাইছে তেতিয়াহ'লে সেইটো কোনে পাইছে আপোনাৰ লিডাৰশ্বিপ যোন আছে সিহঁতক সুধিলে প্ৰায় ভাল হ'ব নেকি ইতিমধ্যে গম পাইছে নিৰ্বাচন আহিছে
আপোনালোকৰ যিগৰাকী বিধায়কগৰাকী যি পাঁচ বছৰীয়া কাৰ্যকাল সেয়া শেষ হ'বলৈ প্ৰায় কেইটামান দিনহে বাকী আছে। কি দেখিলে বিধায়কে কাম কাজ কৰিছে নে আপোনালোকৰ সমষ্টিত? বিধায়কে আমাৰ চব কাম কৰিয়ে আছে, ঘাট ৰাস্তা পদূলি চবটো বনায়ে আছে। দেখিছোঁ আজি পাঁচ বছৰ আগত একো ঠিক নাই, ৰাস্তা পদূলি ইমান ধুনীয়াকৈ বনাইছে, দোকানে বজাৰ চব ক্লিয়াৰ হৈছে। বিশ্বনাথ ঘাটৰ উন্নয়ন হৈছে নে? হৈছে। কি কি দেখিছে, কি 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 নতুন ইয়াত হৈছে? নতুন ইয়াত কি হৈছে মানে আমাৰ ৰাস্তা পদূলি আমাৰ ইপাৰলৈ যোৱা উমাতনি সেয়াও বনাই আছে, বস্তু পেলাই আছে। আৰু বিধায়ক হ'ব পৰা আমাৰ বহুতখিনি পোহৰ হৈছে, উন্নতিও হৈছে। কি দেখিছে, এইবাৰ কোন জিকিব বুলি ভাবে? এইবাৰ বিজেপি চৰকাৰ জিকিব বুলি আমি ভাবি আছোঁ। যিসমূহ মহিলাৰ কাৰণে আঁচনি লৈছে, অৰুন্ধতী হওক বা বৃদ্ধ পেঞ্চনো দি আছিলে, সেইসমূহ প্ৰকৃত হিতাধিকাৰী পাইছে নে? পাইছে, সকলোৱে পাইছে, মহিলা চবেই তাৰমানে এই আঁচনি লৈছে। আৰু চাউল পাতো পাই আছে, সকলোখিনিয়ে পাই আছে, পোৱাটোতো সকলোৱে পাই আছে। আমাৰ স্থানীয় বিধায়কে বহুতখিনিয়ে চেষ্টা কৰিছে। ইলেকশ্যন আহি আছে গম পাইছে, আপোনালোকৰ বৰ্তমানৰ বিধায়ক প্ৰমোদ বৰঠাকুৰে কাম কৰিছে নে আপোনালোকৰ সমষ্টিত? মই এই বিষয়ে নাজানিম, কাৰণ মই কাম দেখা নাই বাৰু। আমিয়ে এতিয়ালৈকে আমিয়ে একো পোৱা নাই, এতিয়া কি কাম দেখিছোঁ বুলি ক'ম? একো পোৱা নাই, নাই পোৱা। আকৌ এইফালে গাঁৱৰ ৰাস্তা এটা আছে, ধুনীয়া শিলগুটি এসোপা পেলাই থৈছে, আহিব যাব নোৱাৰোঁ, সেয়াই কাম দেখিছোঁ আৰু। বাকী যিসমূহ আঁচনি, বিভিন্ন ধৰণৰ আঁচনি চৰকাৰে গ্ৰহণ কৰিছে, পাইছেনে নাই কিবা কিবি? মই পোৱা নাই একো। ৰাজ্যত এতিয়া কেৱল নিৰ্বাচনী গৰম বতাহ, সমষ্টিয়ে সমষ্টিয়ে ৰাইজৰ মাজত চলিছে নিৰ্বাচনী আলোচনা। আমাৰ বিশেষ অনুষ্ঠান পেডেল মাৰি মাৰিলৈ আপোনাসৱক স্বাগতম জনাইছোঁ। আজি আমি ভ্ৰমণ কৰিম বিহালি সমষ্টি, কিয়নো বিহালি সমষ্টি হৈছে অসম চৰকাৰৰ মন্ত্ৰী ৰঞ্জিত দত্তৰ সমষ্টি। আৰু পাঁচটা বছৰত বিহালি সমষ্টিৰ ৰাইজে কি পালে বা কি পাবলৈ বাকী থাকিল, উন্নয়নৰ দিশত বিহালি সমষ্টি কিমান দূৰ আগুৱাই গ'ল, তাক জানিবলৈ আজি আমি চেষ্টা কৰিম। আমি যাম সাধাৰণ ভোটাৰ ৰাইজৰ কাষলৈ। ব'লক তেন্তে যাত্ৰা আৰম্ভ কৰোঁ বিহালি সমষ্টিৰ বিভিন্ন গাঁওসমূহলৈ। যিহেতু বিহালি সমষ্টিটো মন্ত্ৰী ৰঞ্জিত দত্তৰ সমষ্টি আৰু এগৰাকী মন্ত্ৰী থকা মানে সমষ্টিবাসীয়ে উন্নয়নৰ ক্ষেত্ৰত যথেষ্ট আশা কৰে, আপোনালোকৰ দৃষ্টিত পাঁচটা বছৰত কিমানখিনি উন্নয়ন হ'ল বা উন্নয়ন হ'বলৈ কি বাকী থাকিল, কি ক'ব? নিশ্চিতভাৱে আমি জনাব খোজোঁ যে বিহালি সমষ্টিত পাঁচটা বছৰে ৰঞ্জিত দত্ত বিধায়ক হিচাপে থকাৰ স্বত্তেও কেবিনেট মন্ত্ৰী হিচাপে তেখেতে কাৰ্যনিৰ্বাহ কৰিছে, কিন্তু নিকটৱৰ্তী ছেৰিকালচাৰ ফাৰ্মখনৰ তেখেতৰ ছেৰিকালচাৰ মিনিষ্টাৰ হিচাপে তেখেতে চৌকান দিয়াটো উচিত আছিলে। এই ক্ষেত্ৰত তেখেতে একেবাৰে অপাৰগ হৈ পৰিছে আৰু উন্নয়নৰ ক্ষেত্ৰতো তেখেতে মানে পিছমুখা দি পেলাই এই অঞ্চলৰ উন্নয়নৰ ক্ষেত্ৰত যথেষ্ট ক্ষতি কৰি আহিছে, উন্নয়ন মুঠেই হোৱা নাই। সেই সম্পৰ্কে আমাৰ সমূহ ৰাইজ জ্ঞাত। মন্ত্ৰী হিচাপে যিখিনি উন্নয়ন হ'ব লাগিছিল এটা সমষ্টিত, সেইখিনি আপোনালোকে দেখা নাই? মন্ত্ৰী হিচাপে আমি ভাবিছিলোঁ জয় জয় মই মই হ'ব এই বিহালি সমষ্টিটো, কিন্তু বিহালি সমষ্টিৰ কেইটামান ৰাস্তাৰ বাদে অন্য কাম হোৱা কোনো নিদৰ্শন নাই। কওকচোন, যিহেতু বিহালি সমষ্টিটো এটা ৰাজ্যৰ ভিতৰতে অতি গুৰুত্বপূৰ্ণ সমষ্টি, এগৰাকী মন্ত্ৰী আছে ৰঞ্জিত দত্ত আৰু ৰাইজে যথেষ্ট আশা কৰে, যোৱা পাঁচটা বছৰত কিমানখিনি আপোনালোকৰ দৃষ্টিত বিহালি সমষ্টি উন্নয়ন হ'ল, কি ক'ব? আমি বহুত আশা আৰু প্ৰতীক্ষাৰ মাজত এজন কেবিনেট মন্ত্ৰী পাইছিলোঁ, যিজনক লৈ আমি বিহালীবাসীয়ে বহুত আশা কৰিছিলোঁ, কিন্তু আমি তেখেতে আমি ভবামতে একো কামেই কৰিব নোৱাৰিলে। তেখেতে স্বাস্থ্যত বিফল হ'ল, শিক্ষাত বিফল হ'ল, আৰু আমাৰ খোৱা পানীত, আমাৰ এইখনত খোৱা পানী অৱস্থা বহুত বেয়া, আৰু মানে এজন শিক্ষিত যুৱকক আজি তাৰিখলৈকে তেওঁ কেবিনেট পৰ্যায়ৰ মন্ত্ৰী থাকিও এটা চাকৰি দিব নোৱাৰিলে, সেইফালৰ পৰা বিফল হ'ল। তেখেতে কিছু সৰু সুৰা আনুষাংগিক কিছুমান কাম কৰিছে নাই কৰা বুলি আমি নকওঁ, কিন্তু তেখেতে যিখিনি গুৰুত্বপূৰ্ণ মানে শিক্ষা, স্বাস্থ্য,
আজি পশুধনের উপরে চিকিৎসা পশুধন মানে আজি আমার এজন ডক্টর নাই আমি মানে এটা সরকারি নথিপত্র নোহা এজন ডক্টরে আমার ইয়াত মানে এই পশু চিকিৎসা করে আছে। আপনার দৃষ্টিত উন্নয়ন একেবারে হওয়া নাই? আমি উন্নয়ন কিন্তু দেখা নাই। উন্নয়ন এনে রাস্তা পদূলি যেটা আমার প্রাপ্য সেটা আমার হব লাগবে, কিন্তু আমি চাকরি বা শিক্ষা স্বাস্থ্য আমি এইখিনিত আমি কিন্তু উন্নয়ন আমি নেদেখিল। এইবার যেটা নির্বাচন আহি আছে এটা কেনকা হওয়া বিচার মন্ত্রী রঞ্জিত দত্ত প্রার্থিত্ব পাওয়া বিচার না কিনা নতুন মুখর এবার আশা করেছে আপনার? না, আমি তো তখনক এবার কোনো কারণে আমি নিবিচার, কারণ আমাকে এজন শিক্ষিত শিক্ষিত মন্ত্রী লাগে, যিজন মন্ত্রী কিছু সর সুরা কথাত গুরুত্ব দিয়ে কিন্তু ডর ডর সমস্যাবিল গুরুত্ব নিদে। গতি আমি এজন শিক্ষিত বিধায়ক, আমি যার্টিয়ে নহক আমি কোনো দলক সাপোর্ট নকরো। এবার আমি তখনক মানে তখন পরিত্রাণ বিচার, আমি এজন মানে ভাল মানে এতিয়া বর্তমান শিক্ষিত যুবকবিলাক যোনে সংস্থাপন দিব যে মানে খুব শিক্ষিত এজন বিধায়ক আমি ইয়াতে বিচারি। যেহেতু বিহালি সমষ্টিটো মন্ত্রী রঞ্জিত দত্ত সমষ্টি আর আপনাদের বিহালি সমষ্টিবাসী হিসাবে মন্ত্রীগী বা আশা করা মতে আপনাদের ফল পাইছে না বা সন্তুষ্ট না বিধায়কের কাম কাজত বা কিমানখিনি উন্নয়ন হল আপনাদের সমষ্টির কি কব? আমার সমষ্টিত বহুতখিনি মানে রাস্তা পদূলি সহায় করেছে, তারপরে বানর কাম চলি আছে, বানর কামও প্রায় শেষ হল আর মানে যিখিনি সহায় করে আছে আর পিছলেও মানে সেইখানে সহায় আর মানে ইয়াতকে বেশি সহায় করব বলে মানে ভাবো। মানে কাম হয়েছে, উন্নতি হয়েছে? বহুতখিনি উন্নতি হয়েছে, উন্নতি হয়েছে, তারপর দুখিয়া রাইজক বহুতখিনি সহায় করেছে, সেই সহায় মতে ভবিষ্যতেও মানে থাকবে বলে মানে আশা করো। মানে আপনার দরিদ্র সীমার খাতালত বসবাস করা মানুষ হিসাবে আপনাদের সুবিধা লাভ করেছে? লাভ করেছে, বহুতখিনি লাভ করেছো মানে হেরিয়াত আশীর্বাদতে। আমি এনেদরে আজি বিহালী সমষ্টির প্রান্তে প্রান্তে ঘুরি ফুড়ছো আর রাইজর মনের ভাব জানিবলে চেষ্টা করে আছো আসলে কিমান উন্নয়ন আছে কিমান নাই হওয়া। আরো এগারী দাদা পাইছো, দাদা অকমান রব হেৰি কওকচোন, যেহেতু আজি আপোনালোকৰ সমষ্টিত আমি আহিছোঁ নিউজ 18 অসম নর্থ ইষ্টৰ তৰফৰ পৰা আৰু জানিবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ পৰা যোৱা পাঁচ বছৰত মন্ত্ৰী ৰঞ্জিত দত্তৰ দিনত কিমানখিনি উন্নয়ন হ'ল বা আপোনালোকৰ দৃষ্টিত কি উন্নয়ন হ'বলৈ বাকী থাকিল? বহুত উন্নয়ন হৈছে, উন্নয়নৰ মানে বিকাশ ঘটিছে ইয়াত, বুজিছেনে? আপুনি ৰাস্তা পদূলিয়ে কওক, অৰুণোদয় আঁচনিয়ে কওক, লকডাউনত গোটেই ৰঞ্জিত দত্তই আমাৰ ঘৰে ঘৰে আহি পেলাই খবৰ লৈছে। হ্যাঁ, যিমানখিনি উন্নয়ন মই ভাবোঁ জালুকবাৰীত হৈছে তাতকৈ বেছি উন্নয়ন হৈছে ইয়াত। হাতি আহিলে কক, আপনি ঝাটকা তারে কক, এটা আপনার পথারত পাম্পিং সেটেই কক, ঘর কক, যদি ইমানখিনি উন্নয়নে হয়েছে তেন্তে বহু কিন্তু এটা মুকলিকই বিজেপির পর টিকিট বিচারি উলাই আইছে কি বলে ভাবে? উলাই অহাতো গণতান্ত্রিক অধিকার আছে, সবই উলাই আহিব পারে, ময়ও টিকিট বিচারিব পারো কালি। হ্যাঁ, উলাই অহাটো সাধারণ কথা, কিন্তু আমি পার্টি হিসাবে বিজেপি পার্টি হিসাবে আমি রঞ্জিত দত্তকে সাপোর্ট করি। বিহালী সমষ্টির মন্ত্রী রঞ্জিত দত্তর সমষ্টি, পাঁচটা বছর আপনার সাধারণ ভোটার হিসাবে কি পালে বা কি নাপালে, কি উন্নয়ন হব লাগিছিল বা কি উন্নয়ন নহল, কি বাকি রয়ে গেল কি কব? আমার বিহালী সমষ্টি বিশেষ করে রঞ্জিত দত্তর নেতৃত্বত যিমানখিনি হবলগা হয়েছে আছে বহুত হয়েছে, রাস্তাঘাট পদূলি, তারপর বিশেষ করে আমার খোয়া পানি ঘর এইবিল বিভিন্ন ধরনের আঁচনি মানে কোনেও পাবলগা নোহাক থাকা নাই, প্রতিজনেই পাইছে, কলপটু আঁচনি পাইছে, তারপর রাস্তাঘাট পাইছে, বিনামূলীয় মানে চাউল পাইছে বিজেপি সরকার দিনত, গতি আমার ইয়াক যান হবলগা আছে তাতকে আমার দুগুণ বেশি হয়েছে, থাকি গেছে কিছু হয়তো কোবাত দুই এটা কোনোদিনতে থাকি গেছে, গতি সকল যে সম্ভব নয় পাঁচ বছর করে শেষ করবলে, গতি আরও এবার যদি সুযোগ দিয়ে আমার রাইজে বিহালী রাইজে, গতি আমার ইয়াত 100%, আমার ইয়াত কাম হব বলে আমি আশাবাদী।